আলোচনা বিজেপি দলে রাজনীতি কৰি থাকিব নালাগে। মুখ্যমন্ত্রী গৰাকী নিজে সময়ত আলফা কৰিছিল বুলি তেখেতে ৰাজহুৱাকে কৈ থাকে। গতিকে অসমৰ প্ৰাক্তন আলফা এজন যেতিয়া অসমৰ মুখ্যমন্ত্রী হৈছে তেখেত হিতাব নিয়ন্ত্রিত কোঠাত আছে, তেখেতৰ দলৰে দিল্লীত শাসনত আছে। গতিকে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক বুজাই বহাই আলোচনাৰ টেবুললৈ আনি বিষয়টোৰ স্থায়ী সমাধান কৰিবৰ কাৰণে তেখেতে আন্তরিকতা দেখাব লাগে। আমিতো বিরোধীও কৈ আছো যে আমি এই ক্ষেত্রত সহযোগিতা কৰিম, আলফাকো আমি কৈ আছো যে এতিয়া যদি আপোনালোকৰ প্ৰাক্তন সতীৰ্থজন মুখ্যমন্ত্রী থাকোতে যদি আলোচনাটো নহয় তেতিয়াও কেতিয়া হয়। আলোচনা বিজেপি দলে রাজনীতি কৰি থাকিব নালাগে। মুখ্যমন্ত্রী গৰাকী নিজে সময়ত আলফা কৰিছিল বুলি তেখেতেই ৰাজহুৱাকে কৈ থাকে। গতিকে অসমৰ প্ৰাক্তন আলফা এজন যেতিয়া অসমৰ মুখ্যমন্ত্রী হৈছে তেখেত হিতাব নিয়ন্ত্রিত কোঠাত আছে, তেখেতৰ দলৰে দিল্লীত শাসনত আছে। গতিকে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক বুজাই বহাই আলোচনাৰ টেবুললৈ আনি বিষয়টোৰ স্থায়ী সমাধান কৰিবৰ কাৰণে তেখেতে আন্তরিকতা দেখাব লাগে। আমিতো বিরোধীও কৈ আছো যে আমি এই ক্ষেত্রত সহযোগিতা কৰিম, আলফাকো আমি কৈ আছো যে এতিয়া যদি আপোনালোকৰ প্ৰাক্তন সতীৰ্থজন মুখ্যমন্ত্রী থাকোতে যদি আলোচনাটো নহয় তেতিয়াও কেতিয়া হয়। আলোচনা বিজেপি দলে রাজনীতি কৰি থাকিব নালাগে। মুখ্যমন্ত্রী গৰাকী নিজে সময়ত আলফা কৰিছিল বুলি তেখেতেই ৰাজহুৱাকে কৈ থাকে। গতিকে অসমৰ প্ৰাক্তন আলফা এজন যেতিয়া অসমৰ মুখ্যমন্ত্রী হৈছে তেখেত হিতাব নিয়ন্ত্রিত কোঠাত আছে, তেখেতৰ দলৰে দিল্লীত শাসনত আছে। গতিকে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক বুজাই বহাই আলোচনাৰ টেবুললৈ আনি বিষয়টোৰ স্থায়ী সমাধান কৰিবৰ কাৰণে তেখেতে আন্তরিকতা দেখাব লাগে। আমিতো বিরোধীও কৈ আছো যে আমি এই ক্ষেত্রত সহযোগিতা কৰিম, আলফাকো আমি কৈ আছো যে এতিয়া যদি আপোনালোকৰ প্ৰাক্তন সতীৰ্থজন মুখ্যমন্ত্রী থাকোতে যদি আলোচনাটো নহয় তেতিয়াও কেতিয়া হয়। আলোচনা বিজেপি দলে রাজনীতি কৰি থাকিব নালাগে। মুখ্যমন্ত্রী গৰাকী নিজে সময়ত আলফা কৰিছিল বুলি তেখেতেই ৰাজহুৱাকে কৈ থাকে। গতিকে অসমৰ প্ৰাক্তন আলফা এজন যেতিয়া অসমৰ মুখ্যমন্ত্রী হৈছে তেখেত হিতাব নিয়ন্ত্রিত কোঠাত আছে, তেখেতৰ দলৰে দিল্লীত শাসনত আছে। গতিকে তেখেতৰ প্ৰাক্তন সতীৰ্থসকলক বুজাই বহাই আলোচনাৰ টেবুললৈ আনি বিষয়টোৰ স্থায়ী সমাধান কৰিবৰ কাৰণে তেখেতে আন্তরিকতা দেখাব লাগে। আমিতো বিরোধীও কৈ আছো যে আমি এই ক্ষেত্রত সহযোগিতা কৰিম, আলফাকো আমি কৈ আছো যে এতিয়া যদি আপোনালোকৰ প্ৰাক্তন সতীৰ্থজন মুখ্যমন্ত্রী থাকোতে যদি আলোচনাটো নহয় তেতিয়াও কেতিয়া হয়।